নমস্কাৰ বিশেষ সংবাদৰ হৈতে ষ্টুডিঅত মই সুশীল পাটোৱাৰী আদৰ্শ বা মতৰ পাৰ্থক্য থাকিলেও প্ৰয়াত অটল বিহাৰী বাজপেয়ীক প্ৰতিটো দলেই শ্ৰদ্ধাসহকাৰে সোঁৱৰণ কৰে প্ৰয়াত প্ৰধানমন্ত্ৰীজনৰ সেই সন্মানজনক স্থান বৰ্তমানৰ কোনোবা ৰাজনৈতিক নেতাই যে পূৰ কৰিব পাৰিব তাত কিন্তু সন্দেহ আছে বৰ্তমানৰ কেন্দ্ৰীয় চৰকাৰে বাজপেয়ীৰ 25 ডিচেম্বৰৰ জন্মদিনটো সুৱাসন দিন হিচাপে পালন কৰি আহিছে নিশ্চিতভাৱে প্ৰাক্তন প্ৰধানমন্ত্ৰীজন সেই সন্মানৰ যোগ্য যোগ্য এইবাবে যে দল বা চৰকাৰৰ বহু কঠিন সময়ত বহু কঠিন কিন্তু সঠিক সিদ্ধান্ত গ্ৰহণ কৰিছিল ভাৰতৰত্ন বাজপেয়ী গুজৰাটৰ হিংসাত্মক কাণ্ডৰ সময়ত সেই সময়ৰ গুজৰাটৰ মুখ্যমন্ত্ৰী বৰ্তমানৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক কাষত বহুৱাই জনগণক উদ্দেশ্যি কৈছিল যে গুজৰাট চৰকাৰে ৰাজধৰ্ম পালন কৰিব লাগে সেয়া আছিলে বাজপেয়ীৰ নীতি তিনিবাৰকৈ প্ৰধানমন্ত্ৰী হৈছিল অটল বিহাৰী বাজপেয়ী এবাৰ মাথো 16 দিনৰ বাবে এবাৰ 13 মাহৰ বাবে আৰু এবাৰ 5 বছৰৰ বাবে 1996ত প্ৰধানমন্ত্ৰী হিচাপে শপত লৈ মাথো 16 দিনত পদত্যাগ কৰিব লগা হৈছিল বাজপেয়ী কাৰণ চৰকাৰ গঠন কৰিবলৈ তেখেতৰ আসনৰ সংখ্যা কম আছিল অৰ্থাৎ সংখ্যাৰ ফালৰ পৰা তেওঁ চৰকাৰ গঠন কৰিব নোৱাৰে কিন্তু চৰকাৰ গঠন কৰিবলৈ কিনা বেচা ৰাজনীতিত ভৰি দিয়া নাছিল সেই 16 দিনীয়া প্ৰধানমন্ত্ৰীজনে পুনৰ নিৰ্বাচন হ'ল আৰু 1998চনত পুনৰ সাধাৰণ নিৰ্বাচনত একক বৃহৎ দল হিচাপে নিৰ্বাচিত হ'ল বিজেপি কেইবাটাও দলেৰে মিলিত হৈ নেশ্যনেল ডেম'ক্ৰেটিক এলায়েন্স গঠন কৰি চৰকাৰ গঠন কৰিলে বাজপেয়ীয়ে বাজপেয়ী প্ৰধানমন্ত্ৰী হ'ল কিন্তু সেই চৰকাৰো টিকি থাকিল মাথো 13 মাহৰ বাবে সহযোগী দল AIDMKৰ জয়ললিতাই সমৰ্থন উঠাই ল'লে আৰু ফলশ্ৰুতিত আস্থাভোটত চৰকাৰৰ পতন ঘটিল কিন্তু চৰকাৰৰ পতনে বাজপেয়ীক বেছি মহান নেতা কৰি তুলিলে কাৰণ চৰকাৰ বচাই ৰখাৰ বাবে বাজপেয়ী চৰকাৰৰ প্ৰয়োজন হৈছিল মাথো 1টা ভোটৰ সদনত বাজপেয়ী চৰকাৰে লাভ কৰিছিল 269টা ভোট আৰু তাৰ বিপৰীতে বিৰোধীয়ে লাভ কৰিছিল 270টা ভোট অৰ্থাৎ 1টা ভোট যদি লাভ কৰিলেহেঁতেন অটল বিহাৰী বাজপেয়ী প্ৰধানমন্ত্ৰী হৈ থাকিল হয় আৰু তেখেতে 5 বছৰৰ কাৰণে শাসন চলাই নিব পাৰিলে হয় অতি সহজে অটল বিহাৰী বাজপেয়ীয়ে সেই 1টা ভোট লাভ কৰিব পাৰিলেহেঁতেন বাজপেয়ীক অতি ঘনিষ্ঠভাৱে লগ পোৱা তথা তেখেতৰ ব্যক্তিগত সচিব হিচাপে ছাতৰ দৰে লাগি থকা শক্তিচিহ্নাই এখন কিতাপ লিখি উলিয়াইছিল নাম আছিল বাজপেয়ী দ্য ইয়েৰ্ছ ডেট চেঞ্জ ইণ্ডিয়া এই পুথিত শক্তিচিহ্নাই বাজপেয়ী চৰকাৰৰ সেই কঠিন সময়বোৰৰ কথা উল্লেখ কৰিছিল আৰু কিদৰে চৰকাৰ ভঙা গৈছিল কেনেকৈ চৰকাৰ ৰাখিব পৰা নাছিল সেই সমস্ত কথা এই পুথিখনত উল্লেখ কৰিছিল এঠাইত তেওঁ উল্লেখ কৰিছে যে সেই সময়ৰ অৰুণাচলৰ কংগ্ৰেছ সাংসদ ৱাংচু ৰাজকুমাৰৰ কথা অনাস্থাৰ সন্মুখীন হোৱাৰ প্ৰায় এমাহ পূৰ্বে অৰুণাচলৰ সেইজন সাংসদে কংগ্ৰেছ সাংসদ আছিলে সেই কংগ্ৰেছ সাংসদজনে বাজপেয়ীক প্ৰতিশ্ৰুতি দিছিল যে কংগ্ৰেছ সাংসদ হৈও তেওঁ বাজপেয়ীক সদনত সদায় সমৰ্থন দি যাব বৰ্তমান তেওঁৰ সমৰ্থন আছে আৰু পিছলৈও তেওঁ সমৰ্থন দি যাব বুলি বাজপেয়ীৰ সন্মুখত তেওঁ অকপতে তেওঁ স্বীকাৰ কৰিছিলে আৰু তেওঁ সমৰ্থন দিছিলে এনে বহু সাংসদ হয়তো আছিল যিসকলে বিজেপিৰ আদৰ্শত বিশ্বাস নকৰাকৈও কেৱল বাজপেয়ীৰ ব্যক্তিত্বত মোহিত হৈ সমৰ্থন দিছিলে বা পৰৱৰ্তী সময়ত দিলেহেঁতেন যি কথা বাজপেয়ীয়ে ভালদৰে জানিছিল কিন্তু সেই কাম নকৰিলে বাজপেয়ীয়ে যেতিয়া তেখেতৰ চৰকাৰ সংকট আহিছিল বাজপেয়ীয়ে সেই সুবিধা নল'লে ইয়াৰ ফলত প্ৰাক্তন প্ৰধানমন্ত্ৰী বাজপেয়ী বা বিজেপি দলৰ ক্ষতি নহ'ল বা ভাৱমূৰ্তিও কিন্তু জনমানসত ম্লান নহ'ল পৰৱৰ্তী নিৰ্বাচনত অধিক বিশ্বাসযোগ্য দল হিচাপে বিজেপিক দেশবাসীয়ে চৰকাৰ গঠনৰ বাবে আগবঢ়াই দিলে 1টা ভোট বাজপেয়ীয়ে অতি সহজে সেই কংগ্ৰেছৰ সাংসদজন অৰুণাচল সাংসদজনৰ পৰা ল'ব পাৰিলেহেঁতেন বা অন্য দলৰ অন্য নেতাৰ পৰা সমৰ্থন আদায় কৰিব পাৰিলেহেঁতেন কিন্তু বাজপেয়ীয়ে সেই কাম নকৰিলে বাজপেয়ীৰ সেই নীতি আৰু আদৰ্শৰ বাবে প্ৰতিটো দলেই প্ৰাক্তন নেতাজনক আজিও শ্ৰদ্ধাৰে স্মৰণ কৰে আৰু সম্প্ৰতি অসমত চলিছে ৰাজ্যসভাৰ 2খন খালী হোৱা আসনৰ বাবে নিৰ্বাচনী যুঁজ সংখ্যাৰ ফালৰ পৰা বিজেপি আৰু মিত্ৰ দলে 1খন আসনত তেওঁলোকৰ প্ৰাৰ্থী নিৰ্বাচিত কৰি পঠিয়াব পাৰে আৰু 1খন আসনত বিৰোধী দল কংগ্ৰেছ নাইবা তেওঁলোকৰ সহযোগী দলে জয়লাভ কৰিব পাৰে এয়া হ'ল সংখ্যাৰ খেল এনে পৰিস্থিতিৰ মাজতো কিন্তু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্বই অতি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে যে তেওঁলোকৰ 2জন প্ৰাৰ্থী নিৰ্বাচিত হ'ব অৰ্থাৎ 2জন প্ৰাৰ্থী নিৰ্বাচিত কৰিব পৰাকৈ তেওঁলোকৰ সমৰ্থন পাব তেওঁলোকে ৰাজ্যসভা নিৰ্বাচনত ভোট পাব ৰাজনীতিৰ সৰল হিচাপত এয়া এক অসম্ভৱ কথা কিন্তু ৰাজনীতিৰ যদি কুটিল হিচাপ কৰা হয় বা এই হিচাপ সম্ভৱ হ'ব পাৰে এই কুটিল হিচাপৰ সহজ অৰ্থ এয়ে যে বিধায়ক কিনাৰ অংক
এনে অংক সমাধা করাত ডক্টর হিমন্ত বিশ্ব শর্মার নাম আছে। পূর্বে কংগ্রেসের আমলত রাজ্যসভা নির্বাচনত সেই কাম ডক্টর শর্মাই করে দেখাইছে। সেই লই আজি পর্যন্ত ডক্টর হিমন্ত বিশ্ব শর্মা বিভিন্ন কুটু সমালোচনার সম্মুখীন হয়ে আছে। অবশ্যই পূর্বের সেই বেয়া কাম করবলগা হওয়ার যুক্তি দেখাই ডক্টর শর্মায় বহুবার স্পষ্টীকরণ দিছে বা নিজে কৈছে যে সেই সময়ের কংগ্রেসের নেতৃত্ব প্রধানত প্রয়াত তরুণ গগৈ ডাঙরিয়ার নির্দেশত সেই বেয়া কাম করবলে বাধ্য হয়েছিল। এনে হয়তো বহু কামর রাইজে কংগ্রেস দলক প্রত্যাখ্যান করে বিজেপিক শাসনত বহুয়াইছে। ডক্টর শর্মা এতিয়া রাজ্যের মুখ্যমন্ত্রী, তেওঁ গ্রহণ করা সিদ্ধান্ত এতিয়া সর্বোচ্চ সিদ্ধান্ত। এতিয়া তরুণ গগৈ নাই বা তেওঁর উপরত কংগ্রেস দলের প্রভাবও নাই। তেওঁ দলের আদর্শ বর্তমান বাজপেয়ী, অর্থাৎ বাজপেয়ী যি দল গঠন করে গৈছিল সেই আদর্শের দ্বারা পরিচালিত হয়ে থাকা দলের এতিয়া মুখ্যমন্ত্রী, যে বাজপেয়ী মাথো এটা ভোটের বাবে প্রধানমন্ত্রিত্ব বা সরকার সকল হাঁহিমুখে ত্যাগ করেছিল, যে আদর্শের বাবে বিজেপি সরকারে বাজপেয়ীর জন্মদিনটি সু শাসনের দিন হিসাবে পালন করে আছে, সেইজন বাজপেয়ীর আদর্শের সরকার বর্তমানের অসমের সরকার আর সেই সরকারখনের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা। রাজ্যসভার দুখন আসনত নিজের প্রার্থী জয়ী করাই নিব পারিলে হয়তো মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় গৌরব অনুভব করিব বা যে কেন্দ্রীয় নেতৃত্ব আছে ডক্টর হিমন্ত বিশ্ব শর্মা এজন কার্যদক্ষ মুখ্যমন্ত্রী হিসাবে স্বীকৃতি দিব। দলে বিজয় হাই মারিব কিন্তু আহি থাকা দিনবরে সেই জয়ক কিন্তু পরাজয় হিসাবে স্বীকৃতি দিব। কালের বাবে হয়তো গ্লানি রয়ে যাব দলটির বাবে, যদরে পূর্বতে রাজ্যসভা নির্বাচনত করা এটা অপকর্মর বাবে কংগ্রেস দলক এতিয়াও মানুষ সমালোচনা করে বা এতিয়াও গালি পারে। বাজপেয়ী যদরে ভোট ক্রয় করার সুবিধা পায়ও ক্রয় নকরি এটা ভোটত সদনের মজিয়াত পরাজয় বরণ করেছিল, কিন্তু পরবর্তী সময়ত সেই জনতাই সেই পরাজয়ক জয় হিসাবে গ্রহণ করে সরকার গঠনের সুবিধা করে দিয়েছিল বাজপেয়ী। আজি ডক্টর হিমন্ত বিশ্ব শর্মার অগ্নি পরীক্ষা, বাজপেয়ীর নীতি নে কংগ্রেসের আমলের যে নীতি কোনটো নীতি আজি ডক্টর হিমন্ত বিশ্ব শর্মায় গ্রহণ করব। রাইজে অতি সূক্ষ্ম দৃষ্টিরে লক্ষ্য করেছে রাজ্যসভার নির্বাচনত ডক্টর হিমন্ত বিশ্ব শর্মা বা তেখেতর সরকারের কি নীতি হব তাকে লই, অর্থাৎ ডক্টর হিমন্ত বিশ্ব শর্মায় বাজপেয়ীর নীতিয়ে গ্রহণ করব নে কংগ্রেস সরকারের সেই পুরনি নীতি গ্রহণ করব। ধন্যবাদ।